এতিয়া আমি গৈ আছো দক্ষিণপাট সত্রলে আৰু আজি ভিডিওটো তেতিয়াহে এতিয়া পৰা ষ্টাৰ্ট কৰিছো আৰু এতিয়া গৈ আছো দক্ষিণপাট সত্র মনাল চাকিটিভি চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এতিয়া আমি আহি পালোহি এই দক্ষিণপাট সত্ৰ এয়া দক্ষিণপাট সত্ৰৰ বাটচোৰা আৰু এতিয়া ভিতৰলৈ যাম আৰু আপোনালোককো দেখাম তেতিয়াহ'লে সম্পূৰ্ণ ভিডিঅ'টো চাই যাব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে ঠিক আছে যাওঁ ব'লক আমি সত্ৰখনৰ পিছ দুৱাৰেদি সোমালোঁ আৰু এয়া হ'ল ভকতসকলৰ থকা ঠাই আৰু এইফালে আছে শহাপহু এয়া হৈছে সত্ৰৰ ভিতৰত থকা নামঘৰ এইফালে আছে এটা সৰু মন্দিৰ ইয়াৰ ভিতৰত বহুতো মূৰ্তি বনোৱা হৈ আছে সত্ৰখনৰ দুইফালে দুটা ডাঙৰ পুখুৰী আছে আৰু এইখন হ'ল মেইন গেটৰ দুইটা ছাইডে দুটা ডাঙৰ পুখুৰী আজিৰ ভিডিঅ'টো তেতিয়াহ'লে ইমানতে সামৰি দিছোঁ আগলৈ মোৰ ভিডিঅ'বোৰ এনেদৰে চাই থাকিব ঠিক আছে আজিলৈ আহিছোঁ বাই বাই